নমস্কাৰ ইয়াক কে কেছ ব্লক শপতগ্ৰাম আজি বহুদিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছোঁ বিশেষ কাৰণবশতঃ ভিডিঅ' বনাব পৰা নাছিলোঁ বা আপোনালোকৰ মেছেজ কিছুমানৰ ৰিপ্লাইও দিব পৰা নাছিলোঁ বা ফোন কল কিছুমান একচেপ্ট কৰিব পৰা নাছিলোঁ যিয়ে নহওক বহুতে মেছেজ দিছে যে তেওঁলোকক পুৰণি প্ৰশ্ন কাকত লাগে ছয়মাহিলা আৰু বছৰেকীয়া পৰীক্ষাৰ তো সেইবিলাক মই প্ৰস্তুত কৰি আছোঁ বৰ্তমান আজি প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ বাবে মুকলি কৰিলোঁ বাকী শ্ৰেণীবিলাকো মই লাহে লাহে মুকলি কৰি যাম কেইদিনমানৰ ভিতৰত বিহুৰ বন্ধৰ ভিতৰত হৈ যাব সকলো কাম তো আজি প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ প্ৰশ্ন কাকত আপোনালোকে কিদৰে লাভ কৰিব দাম কিমান আৰু কোন কোন চনৰ কি কি প্ৰশ্ন আছে সেই বিষয়ে মই আলোচনা কৰিম তো প্ৰথমে গৈছোঁ মই প্ৰথম শ্ৰেণীলৈ প্ৰথম শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাৰ প্ৰশ্নকাকতৰ মূল্য হ'ল পঁচিছ টকা আৰু বছৰেকীয়া পৰীক্ষাৰ পঁয়ত্ৰিছ টকা মুদ হয় ষাঠি টকা যদি একেলগে লয় ছয় মাহিলী আৰু বছৰেকীয়াৰ তেন্তে পঞ্চাছ টকা তো প্ৰথম শ্ৰেণীৰ প্ৰশ্নকাকত কোন কোন চনৰ আছে সেয়া এতিয়া আলোচনা কৰিম প্ৰথম শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাৰ প্ৰশ্নকাকতৰ ভিতৰত মাতৃভাষা বিষয়ৰ আছে দুহেজাৰ সোতৰ একৈছ বাইছ আৰু তেইছ চনৰ ইংৰাজী আছে সোতৰ একৈছ তেইছ চনৰ গণিত সোতৰ একৈছ বাইছ তেইছ নীতি শিক্ষা এঘাৰ ষোল্ল সোতৰ তেইছ পৰিৱেশ ষোল্ল সোতৰ একৈছ বাইছ তেইছ আৰু ছবি ষোল্ল সোতৰ একৈছ বাইছ আৰু দুহেজাৰ তেইছ চনৰ আৰু এতিয়া বছৰেকীয়া পৰীক্ষাৰ যি প্ৰশ্ন কাকত কি কি আছে সেয়া মই আপোনালোকক দেখুৱাম প্ৰথম শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষাৰ প্ৰশ্নকাকতৰ ভিতৰত আছে মাতৃভাষা দুহেজাৰ সোতৰ ঊনৈছ একৈছ বাইছ তেইছ আৰু দুহেজাৰ চৌব্বিছ চনৰ অৰ্থাৎ এই বছৰ যিবিলাক পৰীক্ষা হৈ গৈছে ইংৰাজী আছে সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ চৌব্বিছ গণিত ঊনৈছ একৈছ বাইছ তেইছ চৌব্বিছ নীতি শিক্ষা সোতৰ ঊনৈছ একৈছ তেইছ চৌব্বিছ পৰিৱেশ সোতৰ ঊনৈছ একৈছ বাইছ তেইছ চৌব্বিছ ছবি ঊনৈছ একৈছ বাইছ তেইছ চৌব্বিছ এইবাৰ মই দ্বিতীয় শ্ৰেণীলৈ যাম তাৰ আগতে আপোনালোকক জনাওঁ যে প্ৰশ্ন কাকতসমূহ পাবলৈ আপোনালোকে মোৰ হোৱাটছআপ নম্বৰত মেছেজ দিব পাৰে হোৱাটছআপ নম্বৰ হ'ল নাইন ওৱান জিৰ' ওৱান এইট ছিক্স ফাইভ ফ'ৰ ওৱান ফ'ৰ স্ক্ৰীণত মই দেখুৱাইছোঁ লগতে গুগল পে' আৰু ফোনপে'ৰ যি আইডি বা নম্বৰ সেয়া মই আপোনালোকক ইয়াতে স্ক্ৰীণত দি দিছোঁ সেই অনুসৰি আপোনালোকে যোগাযোগ কৰিব পাৰে এতিয়া মই দ্বিতীয় শ্ৰেণীলৈ গৈছোঁ দ্বিতীয় শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাৰ প্ৰশ্ন কাকতৰ মূল্য হ'ল ত্ৰিছ টকা আৰু বছৰেকীয়াৰ ত্ৰিছ টকা মুঠ ষাঠি টকা হয় যদিও একেলগে যদি লয় তেন্তে পঞ্চাছ টকাত আপোনালোকে লাভ কৰিব এতিয়া কি কি প্ৰশ্ন কাকত আছে মোৰ লগত সেয়া মই আপোনালোকক দেখুৱাই আছোঁ দ্বিতীয় শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাৰ প্ৰশ্নকাকতৰ ভিতৰত পি ডি এফ ফাইলত আপোনালোকে লাভ কৰিব মাতৃভাষা বিষয়ৰ দুহেজাৰ পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ আৰু তেইছ চনৰ প্ৰশ্ন কাকত ইংৰাজীও একেই পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ হিন্দী পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ সংস্কৃত পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ গণিত ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ নীতি শিক্ষা ষোল্ল ওঠৰ বাইছ তেইছ পৰিৱেশ পোন্ধৰ সোতৰ ওঠৰ ঊনৈছ বাইছ তেইছ আৰু ছবি অঁকা এঘাৰ পোন্ধৰ ষোল্ল সোতৰ ওঠৰ একৈছ বাইছ তেইছ আৰু বছৰেকীয়া পৰীক্ষাৰ কি কি প্ৰশ্নকাকত পি ডি এফ ফাইলটোত থাকিব সেয়া মই আপোনালোকক দেখুৱাই আছোঁ দ্বিতীয় শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষাৰ প্ৰশ্নকাকতৰ ভিতৰত আছে মাতৃভাষা বিষয়ৰ দুহেজাৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ আৰু তেইছ চনৰ প্ৰশ্নকাকত ঠিক তেনেদৰে ইংৰাজীত আছে ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ হিন্দী ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ সংস্কৃত ষোল্ল ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ অৰ্থাৎ সোতৰটো নাই মই সোতৰ চনৰ প্ৰশ্নকাকতখন মোৰ ইয়াতে নাই গণিতৰ আছে ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ নীতি শিক্ষা এঘাৰ ষোল্ল ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ পৰিৱেশ ষোল্ল সোতৰ ওঠৰ ঊনৈছ একৈছ বাইছ তেইছ আৰু ছবি অকা পোন্ধৰ ষোল্ল ওঠৰ একৈছ বাইছ তেইছ বিশেষ দ্ৰষ্টব্য দুহেজাৰ চৌব্বিছ চনৰ বছৰেকীয়া পৰীক্ষাৰ প্ৰশ্নকাকত অন্তৰ্ভুক্ত কৰিব পৰা হোৱা নাই সেয়া আপোনালোকক মই আগতীয়াকৈ জনাই দিলোঁ ইয়াতে দুহেজাৰ চৌব্বিছ চনৰ প্ৰশ্নকাকত লাভ নকৰিব যদি আপোনালোকক লাগে কাৰোবাৰ পৰা সংগ্ৰহ কৰি ল'ব যিসকলে এইবাৰ পৰীক্ষা দি দিলে দ্বিতীয় শ্ৰেণীৰ পৰীক্ষা দিছে এইবাৰ তৃতীয় শ্ৰেণীৰ উঠিলে তেনেকুৱা ছাত্ৰ ছাত্ৰীৰ লগত যদি চিনাকি থাকে তাৰ পৰা সংগ্ৰহ কৰি ল'ব আৰু যদি কেতিয়াবা মই সংগ্ৰহ কৰিব পাৰোঁ তেন্তে দি দিম আৰু আপোনালোকে এই প্ৰশ্নকাতসমূহ পাবলৈ মোৰ হোৱাটছআপ নম্বৰত মেছেজ দিব পাৰে নম্বৰ হ'ল নাইন ওৱান জিৰ' ওৱান এইট ছিক্স ফাইভ ফ'ৰ ওৱান ফ'ৰ লগতে ফোনপে' আৰু গুগল পে'ৰ আইডি মই আপোনালোকক ইয়াতে স্ক্ৰীণত দেখুৱাই দিছোঁ তো ভিডিঅ'টো এইখিনিয়ে আৰু বেলেগ শ্ৰেণীৰ প্ৰস্তুত মই কৰিম আৰু কৰাৰ পিছত আপোনালোকক সবিশেষ তথ্য মই দাঙি ধৰিম তো আজিলৈ এইখিনি ভিডিঅ'টো ধন্যবাদ